Hello friends, welcome back to my YouTube channel Info8. বন্ধুসকল আজিৰ ভিডিঅ'ত মই আপোনালোকৰ কাৰণে এটা বহুত ডাঙৰ সুখবৰ লৈ আহিছোঁ। গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই আনঅৰ্গেনাইজড ৱৰ্কাৰ্ছৰ কাৰণে ই-শ্ৰম কাৰ্ডৰ ব্যৱস্থা কৰিছে। এই ই-শ্ৰম কাৰ্ডৰ সহায়ত আনঅৰ্গেনাইজড ৱৰ্কাৰ্ছ বন্ধুসকলে গভৰ্ণমেণ্টে লোৱা যিকোনো স্কিম বেনিফিট পাব পাৰিব। মই এইটো ভিডিঅ'ত কম ই-শ্ৰম কাৰ্ড কি, ই-শ্ৰম কাৰ্ডৰ সুবিধা কি আৰু ই-শ্ৰম কাৰ্ড কেনেকৈ অনলাইন এপ্লাই কৰিব পাৰিব। হয় বন্ধুসকল, আহক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। ই-শ্ৰম কাৰ্ড যেনেকুৱা আপোনাৰ আধাৰ কাৰ্ড আছে, সেম একে এটা কাৰ্ড, এটা ইউনিক আইডেন্টিটি কাৰ্ড। ই-শ্ৰম কাৰ্ডত এটা ইউনিক নাম্বাৰ থাকিব, যেনেকুৱা আপোনাৰ আধাৰ কাৰ্ডত আধাৰ নাম্বাৰ থাকে, তেনেকুৱা আপোনাৰ ই-শ্ৰম কাৰ্ডৰো এটা ইউনিক নাম্বাৰ থাকিব। আৰু ই-শ্ৰম কাৰ্ডৰ সহায়ত আপোনালোকে গোটেই ভাৰতবৰ্ষৰ যিকোনো ষ্টেটতে নহওক কিয় আপোনালোকে গভৰ্ণমেণ্টে দিয়া যিকোনো সুবিধা আপুনি লাভ কৰিব পাৰিব। হয় বন্ধুসকল, এতিয়া আপুনি হয়তো ভাবিছে আনঅৰ্গেনাইজড ৱৰ্কাৰ্ছ কোন হয়? আপুনি আনঅৰ্গেনাইজড ৱৰ্কাৰ্ছৰ ভিতৰত এজন হয় নেকি? এটা সাৰ্ভে মতে ভাৰতবৰ্ষত 43.7 crores ৱৰ্কাৰ্ছ আছে, যিখিনি ৱৰ্কাৰে আপোনাৰ আনঅৰ্গেনাইজ ছেক্টৰত কাম কৰে। ইয়াতে মই দেখুৱাব চেষ্টা কৰিম কিছুমান উদাহৰণ, কোনবোৰ আপোনাৰ এমপ্লয়ী আনঅৰ্গেনাইজ ছেক্টৰৰ এমপ্লয়ী হয়, যেনেকুৱা আপোনাৰ small farmers, agricultural laborers, fishermen, building and construction workers, leather workers, carpenters, salt workers, midwives, barber, domestic workers, domestic helpers, newspaper vendors, sericulture workers, carpenters, street vendors, asha workers, milkmen, migrant workers, এই গোটেইখিনি unorganized workers ভিতৰত পৰে। আপুনিও যদি এইবোৰৰ মাজৰ এজন, তেতিয়াহ'লে আপুনি ই-শ্ৰম কাৰ্ডৰ সুবিধা লাভ কৰিব পাৰে। এতিয়া ই-শ্ৰম কাৰ্ড আপুনি বনালে কি লাভ হ'ব? ই-শ্ৰম কাৰ্ড বনালে আপুনি এটা ইউনিক আইডেন্টিটি কাৰ্ড পাব, য'ত আপোনাৰ এটা ইউনিক আইডেন্টিফিকেশ্যন নাম্বাৰ থাকিব। যিটো নাম্বাৰৰ সহায়ত আপুনি ছ'চিয়েল ছিকিউৰিটি স্কিমৰ অধীনত গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই যিকোনো সুবিধা লৈ আহে, আপুনি গোটেই সুবিধাটো লাভ কৰিব পাৰিব। লগতে PM সুৰক্ষা বীমা যোজনাৰ অধীনত আপুনি এটা ইঞ্চুৰেঞ্চো বিনামূলীয়াকৈ লাভ কৰিব পাৰিব। আহক চাওক কেনেকৈ আপুনি অনলাইন মোবাইল বা ডেস্কটপৰ পৰা বা লেপটপৰ পৰা কেনেকৈ ই-শ্ৰম কাৰ্ড এপ্লাই কৰিব পাৰিব। হয়, ই-শ্ৰম কাৰ্ড অনলাইন এপ্লাই কৰিবৰ কাৰণে আপুনি আপোনাৰ মোবাইল, লেপটপ বা ডেস্কটপৰ যিকোনো এটা ব্ৰাউজাৰ খুলি টাইপ কৰিব লাগিব e-shram.gov.in। লিংকটো বন্ধুসকল মই ডেছক্ৰিপশ্যন বক্সত দি দিম, আপোনালোকে সহজতে লিংকটোত ক্লিক কৰি ই-শ্ৰম কাৰ্ড এপ্লাই কৰিব পাৰিব। এয়া চাওক, e-shram.gov.in টাইপ কৰোঁতে পৰ্টেলটো খোল খাইছে। এয়া চাব পাৰিছে ৰাইট ছাইডে এটা অপশ্যন আছে ৰেজিষ্টাৰ অন ই-শ্ৰম। হয় বন্ধুসকল, ইয়াতে ক্লিক কৰিলে আপোনালোকে আপোনালোকৰ নিজৰ ই-শ্ৰম কাৰ্ডটো অনলাইন এপ্লাই কৰিব পাৰিব। এয়া চাওক বন্ধুসকল, ক্লিক কৰোঁতে এটা নতুন উইণ্ড' খোল খাইছে। ইয়াতে উইণ্ড'টোৰ আপুনি চাব পাৰিছে লেফ্ট ছাইডে লিখা আছে ইনফৰমেশ্যন ৰিকুৱাৰ্ড ফৰ ৰেজিষ্ট্ৰেশ্যন। আপুনি ই-শ্ৰম কাৰ্ড ৰেজিষ্ট্ৰেশ্যন কৰোঁতে কি আপোনাৰ ইনফৰমেশ্যনৰ প্ৰয়োজন হ'ব? প্ৰথমতে আধাৰ নাম্বাৰ, আধাৰ লিংক মোবাইল নাম্বাৰ, বেংক একাউণ্ট নাম্বাৰ আৰু আপোনাৰ বয়স 16ৰ পৰা 59 ইয়াৰ্ছৰ ভিতৰত হ'ব লাগিব। বন্ধুসকল, আপুনি চাব পাৰিছে ৰাইট ছাইডে চেল্ফ ৰেজিষ্ট্ৰেশ্যন বুলি লিখা আছে। সেলফ ৰেজিষ্ট্ৰেশ্যনৰ ইয়াতে আপুনি চাব পাৰিছে আধাৰ লিংক মোবাইল নাম্বাৰ ইজ প্ৰিফাৰ্ড। হয় বন্ধুসকল, ইয়াতে আপোনাৰ আধাৰ কাৰ্ডৰ সৈতে যিটো আপোনাৰ মোবাইল নাম্বাৰ লিংক হৈ আছে, সেইটো মোবাইল নাম্বাৰ ইয়াতে দিব লাগিব। নেক্সট আপুনি চাব পাৰিছে ইয়াতে এণ্টাৰ কেপচা কোড, এই কেপচা কোডটো আপুনি ইয়াতে দিব লাগিব। কেপচা কোড দিয়াৰ পিছত আপুনি চাব পাৰিছে ইয়াতে লিখা আছে আৰ ইউ এ মেম্বাৰ অফ ESI অৰ EPF? যদি হয় দেন ইয়েছ চিলেক্ট কৰিব, যদি নহয় ন' চিলেক্ট কৰিব। তাৰপিছত আপুনি গেট OTPত ক্লিক কৰিব লাগিব। হয় বন্ধুসকল, চাওক গেট OTPত ক্লিক কৰোঁতে এয়া চাব পাৰিছে গেট OTPত ক্লিক কৰোঁতে এটা OTP আহিছে। ইয়াতে মই OTPটো দিম আৰু OTPটো দিয়াৰ পিছত মই ছাবমিটত ক্লিক কৰিম। এয়া চাব পাৰিছে OTPটো দিলোঁ আৰু এতিয়া মই ছাবমিটত ক্লিক কৰিলোঁ। এয়া চাওক, ছাবমিটত ক্লিক কৰাৰ লগে লগে কি আহিছে আপোনাৰ আধাৰ নাম্বাৰ। হয় বন্ধুসকল, ইয়াতে আপোনালোকৰ 12 ডিজিট আধাৰ নাম্বাৰ দিব লাগিব, আই এগ্ৰি চিলেক্ট কৰিব লাগিব আৰু ছাবমিট কৰিব লাগিব। এয়া চাওক, ছাবমিট কৰোঁতে কি আহিছে আৰু এটা OTP আহিছে। ইয়াতে OTPটো দিয়াৰ পিছত আপুনি ভেলিডেটত ক্লিক কৰিব লাগিব। এয়া চাওক, OTPটো দি ভেলিডেটত ক্লিক কৰোঁতে কি আহিছে, ইয়ৰ পাৰ্চনেল পাৰ্টিকুলাৰ্ছ এজ পাৰ আধাৰ। আধাৰত আপোনাৰ যিখিনি ইনফৰমেশ্যন আপোনাৰ দিয়া আছে সেইখিনি ইয়াতে আহিছে। যদি ইনফৰমেশ্যনখিনি শুদ্ধ হয়
তেতিয়াহ'লে আপুনি I agree that all the information shown above are correct এইটোত আপুনি ক্লিক চেক কৰিব লাগিব তাৰপিছত আপুনি কন্টিনিউ টু এন্টাৰ আদাৰ ডিটেইলছত ক্লিক কৰিব লাগিব হয় বন্ধুসকল চাওক ইয়াতে কন্টিনিউত ক্লিক কৰাৰ পিছত কি আহিছে পাৰ্সোনাল ইনফৰমেশন ইয়াতে আপোনাৰ ৰেজিষ্টাৰ মোবাইল নম্বৰ ইমেইল আইডি মেৰিটেল ষ্টেটাস আপুনি বিবাহিত হয় নে নহয় ফাদাৰ নেম সোশ্যাল ক্যাটেগৰী কোনটো ক্যাটেগৰীৰ আপুনি হয় এসসি এসটি ওবিসি জেনাৰেল যেটো ক্যাটেগৰীৰ আপুনি হয় গোটেইখিনি ইনফৰমেশন ইয়াতে দিব লাগিব এখৰ পিনে আপুনি চাব পাৰিছে ডিফাৰেন্টলি এবল্ড আপুনি ডিফাৰেন্টলি এবল্ড পারসন হয় নেকি যদি হয় ইয়েস যদি নহয় দেন নো then তলৰ পিনে আপুনি চাব পাৰিছে নমিনি ডিটেইলছ আপুনি নমিনি ডিটেইলছ দিব খোজে নেকি ইফ yes then yes ত ক্লিক কৰিব ইফ no then no ত ক্লিক কৰিব তাৰ পিছত আপুনি 7 কন্টিনিউ ক্লিক কৰিব লাগিব এসা বন্ধুসকল 7 কন্টিনিউ ক্লিক কৰতে ইয়াতে কি আহিছে ৰেসিডেন্সিয়েল ডিটেইলছ ইয়াতে আপোনাৰ ঘৰৰ এড্ৰেছ দিব লাগিব যেনে হাউস নাম্বাৰ লোকেলিটি ষ্টেট ডিস্ট্ৰিক্টস সাব ডিস্ট্ৰিক্ট পিন কোড বন্ধুসকল ইয়াতে আপুনি আপোনাৰ ঘৰৰ গোটেইখিনি ডিটেইলছ ইয়াতে দিব লাগিব লগতে আপুনি তলত চাব পাৰিছে ষ্টেইং এট কারেন্ট লোকেশন আপুনি বৰ্তমানৰ যেটো এড্ৰেছ আছে ইয়াতে আপুনি কিমান দিনৰ পৰা আছে ইয়াতে চাওক মই মোৰ দেন 25 ইয়াৰ্স দিলো আপুনি মাইগ্ৰেন্ট ওয়াৰ্কাৰ্স হয় নেকি ইফ yes then yes if no then no লগতে আপুনি চাব পাৰিছে তলৰ পিনে এটা অপচন আছে ইজ পার্মানেন্ট এড্ৰেছ সেম এজ কারেন্ট এড্ৰেছ আপোনাৰ পার্মানেন্ট এড্ৰেছ আৰু বৰ্তমানৰ এড্ৰেছ একে হয় নেকি যদি একে হয় তেতিয়াহলে সিলেক্ট কৰিব আৰু লগতে 7 কন্টিনিউ ক্লিক কৰিব লাগিব হয় বন্ধুসকল এ আপুনি চাব পাৰিছে 7 কন্টিনিউ ক্লিক কৰতে কি আহিছে এডুকেশনাল কোৱালিফিকেশন ইয়াতে দিব লাগিব আপুনি কিমান পঢ়া-শুনা কৰিছে সাপোজ মই যদি গ্ৰেজুৱেট দিও ইয়াতে গ্ৰেজুৱেট সিলেক্ট কৰিব লাগিব এ চাওক বন্ধুসকল গ্ৰেজুৱেট সিলেক্ট কৰিলো এডুকেশনাল সাৰ্টিফিকেট এটো অপচনেল নিদিলে একো নাই দেন আপুনি দিব লাগিব মান্থলি ইনকাম স্লেব আপোনাৰ ইনকাম কিমান যিকোনো এটা ইনকাম ইয়াতে সিলেক্ট কৰিব ইনকাম সাৰ্টিফিকেটৰ প্ৰয়োজন নাই দেন 7 কন্টিনিউ ক্লিক কৰিব এসক 7 কন্টিনিউ ক্লিক কৰতে কি আহিছে অকুপেশন এন্ড স্কিলস আপুনি কি কাম কৰে প্ৰাইমাৰী অকুপেশন কি সাপোজ আপুনি স্ট্ৰীট ভেন্ডৰ তেতিয়াহলে স্ট্ৰীট ভেন্ডৰ দিব লাগিব সাপোজ আপুনি কাৰ্পেন্টাৰ দিব লাগিব বা কনস্ট্ৰাকশন ওয়াৰ্কাৰ্স কনস্ট্ৰাকশন ওয়াৰ্ক বুলি দিব লাগিব ইয়াতে আপুনি কিবা এটা টাইপ কৰিলে প্ৰথম 3-4 টা লেটাৰ টাইপ কৰিলে আপোনাক সাজেষ্ট কৰিব ইয়াৰে পৰা লব পাৰে নহলে আপুনি ইয়াতে চাব পাৰিছে আই বাটন এটা আছে ইয়াতে ক্লিক কৰিলে এটা পিডিএফ জেনাৰেট হ'ব এই পিডিএফ টোত সকলো ইনফৰমেশন আছে মানে প্ৰত্যেকটো কামৰ এগেইনষ্ট এটাকে কোড জেনাৰেট হৈ আছে যেনেকৈ সাপোজ আপুনি কাৰ্পেন্টাৰ এগেইনষ্ট এটা নাম্বার আছে ইয়া চাব পাৰিছে এটা 7 পেজৰ এটা পিডিএফ জেনাৰেট হৈছে ইয়াতে প্ৰত্যেকটো কামৰ এগেইনষ্ট এটাকে কোড আছে এটো কোড দিলেও আপোনাৰ যেটো কাম কৰে হেতু অটোমেটিক্যালি লব ইয়া বন্ধুসকল চাব পাৰিছে মই এটা কোড দিলু 1342 ইয়াতে চাওক কোডটো দিয়াৰ লগালগ সোশ্যাল ওয়াৰ্কাৰ্স বুলি নিজে অটোমেটিক্যালি লৈ লৈছে দেন আপুনি দিব লাগিব কিমান বছৰৰ পৰা এটো কাম কৰে আপুনি সাপোজ 4 ইয়াৰ্স ইয়াতে চাব পাৰিছে 4 ইয়াৰ্স দিলু দেন আপুনি বাকি আছে যেনেকৈ আপোনাৰ সেকেন্ডাৰী অপচন এবিলাক হল আপোনাৰ অকুপেশন এবিলাক অপচনেল দেন আপুনি চাওক তলৰ পিনে এটা অপচন লিখা আছে হাউ ডিড ইউ একুয়াৰ স্কিলস আপুনি কেনেকে এটো স্কিল কিছে কেনেকে পাইছে ডিড নট ৰিসিভ এনি ভোকেশনাল এণ্ড টেকনিক্যাল ট্ৰেইনিং সাপোজ আপুনি কোনো শিক্ষা মানে কোনো স্কুল বা আপোনাৰ কোনো ট্ৰেইনিং লোৱা নাই নিজৰ পৰা শিকিছে দেন আপুনি ডিড নট ৰিসিভ এনি ভোকেশনাল এণ্ড টেকনিক্যাল ট্ৰেইনিং সিলেক্ট কৰিব লাগিব দেন আপুনি তলৰ পিনে চাব পাৰিছে সাব স্কিলস যদি কিবা আছে হেতু আপুনি দিব দেন আপুনি চাব পাৰিছে স্কিলস টু বি আপগ্ৰেডেড যদি আপুনি আপোনাৰ স্কিল আপগ্ৰেড কৰিব খুজিছে ইয়াতে সিলেক্ট কৰিব পাৰে টু ৰিসিভ ফৰ্মেল ভোকেশনাল ট্ৰেইনিং এণ্ড 7 কন্টিনিউ ক্লিক কৰিব ইয়া চাওক নেক্সট বেংক একাউন্ট ডিটেইলস ইয়াতে আপোনাৰ একাউন্ট নাম্বার বেংক নেম আইএফএসসি কোড গোটেইখিনি ইনফৰমেশন দিব লাগিব গোটেইখিনি ইনফৰমেশন দিয়াৰ পিছত আপুনি সিমিলাৰলি 7 কন্টিনিউ ক্লিক কৰিব লাগিব এসা বন্ধুসকল 7 কন্টিনিউ ক্লিক কৰতে কি আহিছে প্ৰিভিউ এণ্ড সেলফ ডিক্লেৰেশন এতিয়ালৈকে আমি যিমানখিনি ইনফৰমেশন আপলোড কৰিলো তাৰে গোটেইখিনি এটা প্ৰিভিউ এটা ফৰ্ম জেনাৰেট হৈছে ইয়াতে আমি চাব লাগিব যে ইয়াতে যিমানখিনি ইনফৰমেশন আছে এইখিনি কারেক্ট হয় নে নাই যদি কারেক্ট হয় দেন আপুনি সিলেক্ট কৰিব লাগিব আই আন্ডাৰস্ট্যান্ড ইয়াতে আপুনি সিলেক্ট কৰিব লাগিব সিলেক্ট কৰতে আপোনাৰ এটা ওটিপি আহিব ওটিপি টো ভেৰিফাই কৰিব লাগিব ভেৰিফাই কৰাৰ পিছত আপুনি ইয়াতে সাবমিটত ক্লিক কৰিব লাগিব এয়া চাব পাৰিছে আপুনি ওটিপি টো দিয়াৰ পিছত মই ভেৰিফাই কৰিলো দেন মই সাবমিটত ক্লিক কৰিলো এয়া চাব পাৰিছে সাবমিটত ক্লিক কৰত অটোমেটিক্যালি এটা কাৰ্ড জেনাৰেট হৈছে হয় বন্ধুসকল এইটোৱে আপোনালোকৰ ই-শ্ৰম কাৰ্ড ইয়াতে আপোনাৰ চাব পাৰিছে আপোনাৰ ফটো
এই ফটো ক'ৰ পৰা লৈছে যিহেতু আমি ফটো আপলোড কৰা নাই এইটো আধাৰ কাৰ্ডৰ পৰা লৈছে ফটো নাম ফাদাৰ্স নেম আপোনাৰ জেন্ডাৰ গোটেইখিনি ইনফৰমেশন ইয়াতে আছে প্ৰেজেন্ট অকুপেশন গোটেই ডিটেইলছ টু এড্ৰেছ টু আপোনাৰ ইয়াতে গোটেইখিনি বস্তুই আছে লগতে আপোনাৰ ইউনিক আইডি নাম্বাৰ যেটো আপোনাৰ E-SHRAM ইউনিক আইডি নাম্বাৰ হেতু ইয়াতে আপুনি চাব পাৰিছে আছে হয় বন্ধুসকল এনেকৈ আপোনালোকে আপোনালোকৰ নিজৰ E-SHRAM কাৰ্ড মোবাইল ল্যাপটপ বা ডেস্কটপৰ সহায়ত ঘৰৰ পৰা এপ্লাই কৰিব পাৰিব বন্ধুসকল ভিডিওটো ভাল লাগিলে লাইক কৰিব আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰিব থ্যাংক ইউ ফৰ ওয়াচিং দা ভিডিও